Hi, hello friend. Azir video to thamakadar hobo goi ase apnaloke skip nokorake sampurno sai thakibo je hokole ahana tukre suri dahibo gwalparar bhitoro bikkhat boli kobo pare video to skip nokoribo sampurno sai thakibo aru tukre suri dahile nobumi din ahibo সেই দিনাখন মানুহৰ সমাগমো বেছি হয় আৰু মেলা চাইও কিবা এটাই ভাল লাগে যিসকলে অহা নাই আহিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব মই সকলো দেখুৱাব চেষ্টা কৰিম পাহাৰ ওপৰতো মন্দিৰ আছে সেইখনতো গৈ পেলাই আপোনালোক সকলো দেখুৱাব চেষ্টা কৰিম ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চাওক পাহাৰ ওপৰত উঠা কেনেকৈ মানুহৰ ভিৰ লাগি গৈছে মানুহৰ হাত বিচিনা হৈ গৈছে পুৰা মানুহৰ ভিৰ এনেকৈ হেৰিৰে বগাই বগাই গৈ আছে আপোনালোকেও আহিব যিসকলে অহা নাই এবাৰ আহি চাবচোন টুকুৰাচৰি দেৱাললৈ ইমান মানুহৰ সমাগম হয় লাখ লাখ মানুহৰ সমাগম হয় টুকুৰাচৰিত কেতিয়াবা ফুৰি খোজ দিব জাগা নোহোৱা দৰে হৈ যায় এনেকৈ মানে মানুহ হয় যিসকলে অহা নাই গোৱালপাৰা এবাৰ আহি চাবচোন টুকুৰাচৰিত নৱমীৰ দিনা মানুহৰ সমাগম বহুত দেখিব পোৱা যায় অৱশেষত আমি আহি পালোঁ এনেকৈ পাহাৰৰ ওপৰৰ মন্দিৰলৈ চাওক ইয়াতো মানুহৰ ভিৰ লাগি আছে মানুহ বহুত সমাগম হৈ আছে ওপৰত আৰু তলতো বহুত মানুহৰ সমাগম আহি চাবচোন যিসকলে অহা নাই এবাৰ চাওকচোন মানুহৰ সমাগম ওপৰত আমি এতিয়া উভতি গৈ আছোঁ নামি আছোঁ তলত ইয়াৰ পৰা আকৌ যাম কৃষ্ণাই কৃষ্ণাৰ পৰা দুধনৈ চাই থাকিব ভিডিঅ'টো থামাকাডাৰ হ'ব দুধনৈ চন্দ্ৰযান 3 বনাইছে চাই থাকিব আৰু কৃষ্ণে যেনেকৈ বাবা ভোলানাথৰ শিৱলিংগ বনাইছে ডাঙৰকৈ হাতী বনাইছে বনাইছে চেম হাতীৰ দৰে সেইফালে হাতীৰ দাঁতো ওলাই আছে দীঘলকৈ চাওকচোন কি ধুনীয়া লাগিছে ন যেন ৰিয়েল হাতী চাওক কি ধুনীয়া বনাইছে ন এইটো পানীৰ মাজত বনাইছে কৃষ্ণায়ৰ এইটো দুধনৈৰ চন্দ্ৰযান 3 দুধনৈ চন্দ্ৰযান 3 বনাইছে এইটো দুধনৈৰ চাওকচোন কি ধুনীয়া বনাইছে চেম চাই থাকিব এয়া দুধনৈ দুধনৈতো মানুহ কম নহয় দুধনৈতো বহুত মানুহৰ সমাগম হৈ আছে এতিয়া ৰাতিত বেছি হ'ব সকলোতে মানুহৰ সমাগমে লাগি আছে বৰ্তমান আজি নৱমীৰ দিনাখন আহিছোঁ আমি এইটো দুধনৈ মোৰ মোবাইলৰ কেমেৰা কোৱালিটি ইমান ভাল নহয় হ'লেও আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ প্লিজ ভিডিঅ'টো চাই পেলাই এনেই গুচি নাযাব ছাবস্ক্ৰাইব কৰি থৈ যাব দুধনৈৰ সকলো দেখুৱাব চেষ্টা কৰিম এইখন দুধনৈ বজাৰৰ সপ্তাহী বজাৰৰ এইবাৰ আন এটা মন্দিৰত আহিছোঁ এইফালে বাবু পাৰা নে কি কয় দুধনৈৰ চাওক ইয়াতো মানুহ হৈয়ে